মহাকাশত মহাবিপদত পৰিছে সুনিতা উইলিয়ামস ভাৰতীয় মূলৰ মহাকাশচাৰী সুনিতা উইলিয়ামস এটা বিপদত পৰিছে কিয়নো উৎক্ষেপণৰ দিনৰে পৰা ইটোৰ পিছত সিটোকৈ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে সুনিতা উইলিয়ামস আৰু লগতে আছে বাজ উইলমৰে দুয়ো মহাকাশচাৰী আচলতে গন্তব্য স্থানলৈ যদিও উপনীত হ'লগৈ কিন্তু তাৰ পাছতো বহু প্ৰত্যাহ্বানে দেখা দিছে প্ৰথম অৱস্থাত দেখা দিছিলে উৎক্ষেপণৰ সময়ত মহাকাশযানখনত কিছু ক্ৰুটিয়ে দেখা দিছিলে সেইসমূহ সকলো ঠিক কৰি আচলতে বাধা বিঘিনি নেওচি তেওঁলোকে গন্তব্য স্থান অৰ্থাৎ ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনত গৈ উপস্থিত হৈছিলেগৈ কিন্তু তাৰ পাছতে পুনৰ এবাৰ মহাকাশৰ কক্ষপথত এতিয়া ক্ৰুটিয়ে দেখিবলৈ পোৱা গৈছে যাৰ বাবে এতিয়া নাছাই এতিয়া জাৰি কৰিছে সতৰ্কতা বাণী বিপদমুক্ত হৈ থাকিবৰ বাবে আশ্ৰয় ল'বলৈ কৈছে সুবিধাজনক এটা স্থানত আচলতে সকলো ক্ৰিউ মেম্বাৰৰ লগতে তেওঁলোকক মহাকাশচাৰী দুয়োজনকে আচলতে আশ্ৰয় ল'বলৈ কৈছে এটা সুৰক্ষিত স্থানত আমি সবিস্তাৰে এই মুহূৰ্তত খবৰৰ সবিশেষ লৈ আনিবলৈ চেষ্টা কৰিছোঁ এতিয়া মহাকাশত মহাবিপদত পৰা দেখিবলৈ পোৱা গৈছে ভাৰতীয় মূলৰ মহাকাশচাৰী সুনিতা উইলিয়ামছক কিয়নো ইটোৰ পিছত সিটোকৈ প্ৰত্যাহ্বানে দেখা দিছে ভাৰতীয় মূলৰ মহাকাশচাৰী সুনিতা উইলিয়ামছৰ মহাকাশ যাত্ৰা এইবাৰ বৰ বিশেষ সুখকৰ হোৱা নাই বুলি জানিব পৰা গৈছে কিয়নো 5 জুনৰ পৰাই উইলিয়ামছ আৰু উইলমৰে আছেগৈ আই এছ এছ অৰ্থাৎ ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনত আৰু মহাকাশচাৰী দ্বয় সুনিতা উইলিয়ামছ আৰু বাজ উইলমৰেক নাছাই এতিয়া গুৰুত্বপূৰ্ণ নিৰ্দেশ জাৰি কৰিছে নাছাৰ মিছন কণ্ট্ৰলৰে সকলো ক্ৰিউ মেম্বাৰক এতিয়া সুবিধাজনক স্পেচ ক্ৰাফ্টত আশ্ৰয় ল'বলৈ আহ্বান জনাইছে কিয়নো বুধবাৰে মহাকাশ কক্ষপথত ধৰা পৰিছে ক্ৰুটি যাৰ বাবে সুৰক্ষিত ঠাইত আশ্ৰয় ল'বলৈ কোৱা হৈছে নাছাই সতৰ্কতা জাৰি কৰা পৰিলক্ষিত হৈছে বিপদমুক্ত হৈ থাকিবৰ বাবে সুৰক্ষিত স্থানত আশ্ৰয় ল'বলৈ কোৱা হৈছে সকলো ক্ৰিউ মেম্বাৰক কোৱা হৈছে আৰু ষ্টাৰ লাইনৰ কেপচুলত আশ্ৰয় লৈছে এতিয়া সুনিতা উইলিয়ামছ আৰু উইলমৰে আৰু সুৰক্ষিত স্থানলৈ যোৱাৰ পাছতেই প্ৰায় 1 ঘণ্টা ধৰি চলিছে পৰীক্ষা নিৰীক্ষা মহাকাশযানত যিহেতু বিসংগতিয়ে দেখা দিছিল আৰু উৎক্ষেপণৰ দিনটোতো বিসংগতিয়ে দেখা দিছিল 26 জুনতেই ঘূৰি অহাৰ কথা আছিল দুয়ো মহাকাশচাৰী পৃথিৱীলৈ ঘূৰি অহাৰ কথা আছিল 26 জুনতে কিন্তু এই বিসংগতিসমূহৰ বাবে পৃথিৱীলৈ ঘূৰি আহিব পৰা নাই দুয়ো মহাকাশচাৰী আৰু আগন্তুক 6-7 দিনৰ ভিতৰত সুনিতা উইলিয়ামছ আৰু উইলমৰে পৃথিৱীলৈ ঘূৰি আহিব পাৰিব বুলি আশা প্ৰকাশ কৰিছে এতিয়া নাছাই আৰু 4-দিনীয়া মিছনৰ বাবে যিহেতু গৈছিল দুয়ো মহাকাশচাৰী কিন্তু 3 সপ্তাহৰো অধিক সময় এতিয়া মহাকাশতে পাৰ কৰিবলগীয়া হৈছে সুনিতা উইলিয়ামছৰ লগতে উইলিয়ামৰে কিয়নো উইলমৰে আৰু সুনিতা উইলিয়ামছে যিহেতু 4-দিনীয়া মিছনৰ বাবেহে গৈছিল কিন্তু যিসমূহ বিসংগতি দেখা দিছে নাছাই এতিয়া সতৰ্কতা বাণী জাৰি কৰিছে বিপদমুক্ত হৈ থাকিবৰ বাবে আশ্ৰয় ল'বলৈ কৈছে সুৰক্ষিত স্থানত আৰু এইবিলাকৰ বাবে আচলতে 3 সপ্তাহৰো অধিক সময় এতিয়া মহাকাশতে অতিবাহিত কৰিবলগীয়া হৈছে দুয়ো মহাকাশচাৰী আৰু জানিব পৰা মতে উৎক্ষেপণৰ পাছতেই মহাকাশযানত ধৰা পৰিছিল কিছু ক্ষতি কিন্তু নিজেই সকলোবিলাক ঠিক ঠাক কৰি গন্তব্য স্থানত উপস্থিত হৈছিলগৈ সকলো বাধা বিঘিনি নেওচি নিজৰ গন্তব্য স্থানত পাইছিলগৈ সুনিতা উইলিয়ামছৰ লগতে উইলমৰে কিন্তু এতিয়া পুনৰ এবাৰ প্ৰত্যাহ্বানৰ সন্মুখীন হোৱা দেখিবলৈ পোৱা গৈছে পুনৰ এবাৰ মহাকাশত মহাবিপদত পৰা দেখিবলৈ পোৱা গৈছে সুনিতা উইলিয়ামছক ভাৰতীয় মূলৰ মহাকাশচাৰী সুনিতা উইলিয়ামছৰ মহাকাশ যাত্ৰা এইবাৰ সুখকৰ হোৱা নাই বুলি জানিব পৰা গৈছে কিয়নো 5 জুনৰ পৰাই উইলিয়ামছ আৰু উইলমৰে আছে ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনত আৰু মহাকাশচাৰী দ্বয় সুনিতা উইলিয়ামছ আৰু বাজ উইলমৰে এতিয়া নাছাই গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰিছে কিয়নো নাছাৰ মিছন কণ্ট্ৰলাৰে এতিয়া সকলো ক্ৰিউ মেম্বাৰৰ লগতে সুনিতা উইলিয়ামছ আৰু বাজ উইলমৰে গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰিছে যে স্পেচ ক্ৰাফ্টত সুবিধাজনক আশ্ৰয় ল'বলৈ কৈছে কিয়নো মহাকাশ কক্ষপথত পুনৰ এবাৰ ত্ৰুটিয়ে দেখা দিছে আৰু ইটোৰ পাছত সিটোকৈ প্ৰত্যাহ্বানে দেখা দিয়া দেখিবলৈ পোৱা গৈছে যাৰ বাবে সুৰক্ষিত ঠাইত স্থান আশ্ৰয় ল'বলৈ কোৱা হৈছে সকলো ক্ৰিউ মেম্বাৰৰ লগতে সুনিতা উইলিয়ামছ আৰু উইলমৰে কাৰণ নাছাই সতৰ্কতা বাণী জাৰি কৰা পৰিলক্ষিত হৈছে আৰু ষ্টাৰ লাইনৰ কেপচুলত আশ্ৰয় লৈছে সুনিতা উইলিয়ামছ আৰু উইলমৰে আৰু তাৰ পাছতে সুৰক্ষিত স্থানলৈ যোৱাৰ পাছতে প্ৰায় 1 ঘণ্টা ধৰি পৰীক্ষা নিৰীক্ষা চলিছে আৰু 4-দিনীয়া মিছনৰ বাবে যিহেতু দুই মহাকাশচাৰী গৈছিল কিন্তু 3 সপ্তাহৰো অধিক সময় এতিয়া মহাকাশতে অতিবাহিত কৰিবলগীয়া হৈছে আৰু 6-7 দিনৰ ভিতৰত আগন্তুক 6-7 দিনৰ ভিতৰত সুনিতা উইলিয়ামছ আৰু উইলমৰে পৃথিৱীলৈ ঘূৰাই আনিব পাৰিব বুলি এতিয়া আশা প্ৰকাশ কৰিছে নাছাই যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110 যিকোনো খবৰৰ বাবে যোগাযোগ